দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি এক্সিট পলত অংশ নলয় কংগ্ৰেছে কংগ্ৰেছে অংশ নলয় কোনো টিভি চেনেলৰ টক শ্ব কাইলৈ প্ৰকাশ পাব লোকসভা নিৰ্বাচনৰ এক্সিট পল অন্যান্য মাধ্যমৰ বিতৰ্কতো কংগ্ৰেছে অংশগ্ৰহণ নকৰে এআইচিচিৰ মিডিয়া সংযোগ বিভাগৰ এই সিদ্ধান্ত গুৱাহাটীত উদ্বেগজনক হাৰত বৃদ্ধি পাইছে অপৰাধমূলক ঘটনা যি সময়ত আৰক্ষীৰ আধুনিকীকৰণৰ নামত কোটি কোটি টকা খৰচ কৰিছে মুখ্যমন্ত্ৰী শীৰ্ষ বিষয়াৰ এইখনৰ পিছত সিখন বৈঠকৰ অনুষ্ঠিত কৰিছে সেই সময়ত গুৱাহাটী মহানগৰী পৰিণত হৈছে অপৰাধৰ ৰম্যভূমিত নুমলীগড়ৰ ডাম্পাৰ চালকৰ দৌৰাত্ম দ্ৰুতবেগী ডাম্পাৰক খুন্দাত দুই যুৱক যুৱতীৰ মৃত্যু ডাম্পাৰে মহতিয়াই নিছিল স্কুটীসহ যুৱক যুৱতীক দুৰ্ঘটনা সংঘটিত কৰিয়ে ডাম্পাৰসহ চালক হেণ্ডিমেনে পলায়ন কৰে হাতত এ কে 47 লৈ ছচিয়েল মিডিয়াত ভিডিঅ' আপলোড কৰা যুৱকক গ্ৰেপ্তাৰ গুৱাহাটীৰ হাতীগাঁৱৰ পৰা গ্ৰেপ্তাৰ হোজাই ৰিয়াজ হুছেইন নামৰ যুৱকজনক ৰিয়াজৰ মাতৃ হোজাই বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেত্ৰী পলাতক হৈ থকা ৰিয়াজক হাতীগাঁৱৰ এটা ফ্লেটৰ পৰা গ্ৰেপ্তাৰ হোজাই বিজেপি নেত্ৰী হালিমা বেগমৰ পুত্ৰৰ হাতত এ কে 47 হাতত লৈ কৰা ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হয় হোজাই এছ পি পল্লৱ তামুলীৰ নেতৃত্বত চলোৱা অভিযানত গ্ৰেপ্তাৰ হৈছে ৰিয়াজ হুছেইন সামাজিক মাধ্যমত ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে পলাই আছিল ৰিয়াজ হুছেইন বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেত্ৰী হালিমা বেগমৰ পুত্ৰৰ এই ঘটনাই অস্বস্তিত পেলাইছে বিজেপিৰ দলটো ক'ৰ পৰা কেনেকৈ ৰিয়াজৰ হাতলৈ এ কে 47 আহিল আৰক্ষীয়ে তাৰে তদন্ত চলাই আছে ৰাজ্যত জেঠমহীয়া বানৰ কবলত এই পৰ্যন্ত নখন জিলা নগাঁও হোজাই গোলাঘাট কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জত বানৰ তাণ্ডৱ বানৰ কবলত পৰিছে নখন জিলাৰ প্ৰায় 2 লাখ লোক জলমগ্ন হৈ পৰিছে নখন জিলাৰ 3000 হেক্টৰ কৃষিভূমি 35,000তকৈ অধিক লোকে আশ্ৰয় লৈছে বান শিবিৰত এতিয়াও নিখোজ হৈ আছে বানত উটি যোৱা কেইবাগৰাকীও লোক বৰাকত বান বিভীষিকা বিপদসীমাৰ ওপৰে বৈয়ে আছে বৰাক নৈ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়ি অহা বৰাক আৰু উপনৈৰ পানীয়ে প্লাৱিত কৰিছে বৰাকৰ 3খন জিলা শিলচৰ হাইলাকান্দিত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে বাঢ়নী পানী গুৱাহাটীৰে বৰাকৰ যাতায়াত প্ৰায় বিচ্ছিন্ন ৰাজ্যত মিহিমালাৰ প্ৰভাৱত হোৱা বৰষুণ ভূমিস্খলনৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা 7 জনলৈ বৃদ্ধি হাইলাকান্দিত 24 ঘণ্টাৰ ভিতৰতে বানত 2জনৰ মৃত্যু মণিপুৰ মিজোৰামতো মৃত্যু কেৰিলে নুমলীগড় আৰক্ষীৰ জালত লোকনিৰ্মাণ বিভাগৰ সহকাৰী অভিযন্তা মৰিগাঁও ডিভিজনত কৰ্মৰত সহকাৰী অভিযন্তা তন্ময় দত্তক আটক কৰিছে আৰক্ষীয়ে ধৃত সহকাৰী অভিযন্তা তন্ময় দত্তৰ বিৰুদ্ধে আছে ধৰ্ষণৰ অভিযোগ নুমলীগড় থানাত এগৰাকী যুৱতী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আটক কৰা হৈছে অভিযুক্ত সহকাৰী অভিযন্তাজনক এন আৰ এলৰ নগৰাঞ্চলৰ পৰা এন আৰ এলত কৰ্মৰত এগৰাকী বিষয়াৰ বাসগৃহৰ পৰা নিশা আৰক্ষীয়ে আটক কৰিছে তন্ময়ক সম্প্ৰতি তন্ময়ক নিজৰ জিম্মাত লৈ নুমলীগড় আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে চাইবাৰ অপৰাধীয়ে লুট কৰা ধন ঘূৰাই পালে ভুক্তভোগী মহিলাই উলুবাৰীৰ এগৰাকী মহিলাই ঘূৰাই পালে 21,56,147 টকা চাইবাৰ অপৰাধীয়ে মুম্বাই আৰক্ষী আৰু চি বি আই বিষয়াৰূপে পৰিচয় দি ফোন কৰিছিল মহিলাগৰাকীক গ্ৰেপ্তাৰৰ ভয়ত চাইবাৰ অপৰাধী সোণালী সেন গুপ্তা নামৰ মহিলাগৰাকীয়ে দিছিল ধনখিনি পাৰ্চেলত নিষিদ্ধ সামগ্ৰী সৰবৰাহৰ অভিযোগ তুলি মহিলাগৰাকীক গ্ৰেপ্তাৰৰ ভাবুকি দিছিল চাইবাৰ অপৰাধীয়ে ফোন কল অহাৰ পিছতে গ্ৰেপ্তাৰৰ ভয়ত মহিলাগৰাকীয়ে চাইবাৰ অপৰাধীক দিছিল 21,56,147 টকা ঘটনা সন্দৰ্ভত পাণবজাৰ চাইবাৰ থানাত লিখিত অভিযোগ দিছিল মহিলাগৰাকীয়ে পেৰিছ অলিম্পিকত আশাভংগ অংকুশিতা বড়োৰ অলিম্পিক গেমছৰ যোগ্যতা নিৰ্ণয়কাৰী খেলত পৰাস্ত হ'ল অংকুশিতা কোৱাৰ্টাৰ ফাইনেলত ছুইডেনৰ আগনেছৰ হাতত 3-2 ব্যৱধানত পৰাস্ত হয় অংকুশিতা ক্ৰমাগত পঞ্চমটো দিনলৈ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বন্ধ গুৱাহাটী দিশৰ ঘাট নিৰ্মাণত থকা আসোঁৱাহৰ বাবে অচলাৱস্থা পাণবজাৰ ঘাটত থকা বালিচৰৰ বাবে ঘাট নিৰ্মাণত হৈ আহিছে অসুবিধা 5 দিনে চৰম অসুবিধাৰ সন্মুখীন দুয়োপাৰৰ যাত্ৰী হোজাইত বিপদসীমাৰ ওপৰে বৈছে কপিলী নৈৰ জলস্তৰ কপিলী বাঢ়নী পানী প্লাৱিত কৰিছে হোজাইৰ বিস্তীৰ্ণ অঞ্চল টবকাত পথৰ ওপৰে বাগৰিছে বাঢ়নী পানী জলমগ্ন হৈ পৰিছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী সৰুপথাৰ যমুনামুখ লোকনিৰ্মাণ বিভাগৰ পথ বানৰ ফলত যমুনামুখ সৰুপথাৰৰ মাজত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত জলমগ্ন পথেৰে বিপদসংকুলভাৱে যাতায়াত কৰিছে একাংশই কামপুৰত অব্যাহত কপিলী নদীৰ তাণ্ডৱ কামপুৰ গৰিয়াটীৰ আদৰ্শ গাঁৱৰ অৰ্ধ শতাধিক পৰিয়াল বানৰ কবলত পথাৰত শিবিৰ পাতি আশ্ৰয় লৈছে বানাক্ৰান্ত ঘৰৰ মূল্যৱান সামগ্ৰী উটুৱাই নিলে বাঢ়নী পানীয়ে প্ৰশাসনৰ লোকে খবৰ নোলোৱাৰ অভিযোগ কৃত্ৰিম বানৰ কবলত যোৰহাট নগৰ এজাক বৰষুণতে বুৰ গ'ল যোৰহাট নগৰৰ জে এম চি এইচ বিমানবন্দৰকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ স্থানলৈ যোৱা অতি গুৰুত্বপূৰ্ণ সোণাৰী গাঁও পথটো পথৰ কাষত থকা নলাসমূহ বন্ধ হৈ থকাত পথত জমা হৈছে পানী ইফালে সোণাৰী গাঁৱৰ পথটো বৃহৎ গাঁত হৈ পৰা দুৰ্ঘটনাৰো আশংকা কৰা হৈছে বৰ্তমানলৈকে সংশ্লিষ্ট কৰ্তৃপক্ষ পথটো মেৰামতি নকৰাত ক্ষোভিত ৰাইজ পশ্চিম কাৰ্বি আংলঙৰ গেলানী বস্তিত বাঢ়নী পানীত উটি গ'ল এজন যুৱক নিশা ঘৰৰ পৰা ওলাই যাওঁতে পানীয়ে উটুৱাই লৈ যায় যুৱকজনক বৰ্তমানলৈকে নিৰুদ্দেশ হৈ থকা যুৱকজন হৈছে সাংবাদিক জয়সিং টেৰাঙৰ পুত্ৰ ৰবীন টেৰাং যুৱকজনৰ সন্ধানত এছ ডি আৰ এফে অভিযান চলাইছে শোণিতপুৰৰ জামুগুৰি হাটত বন্যহস্ৰীৰ সন্ত্ৰাস নিশা জামুগুৰি হাটৰ চাৰি ঢাৰি কাটি পালেং গাঁৱত বনৰে হাতীয়ে তহিলং কৰিলে এজন লোকৰ ভঁৰাল ঘৰ গাঁওখনত প্ৰৱেশ কৰি এটা প্ৰকাণ্ড হাতীয়ে দেওকণ গাঁতে নামৰ লোকজনৰ ভঁৰালৰ ধান খাই তহিলং কৰে
গাঁওখনৰ এটা নামঘৰৰ পকীবেৰ ভাঙি বিস্তৰ ক্ষতি সাধন কৰে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীটোৱে নিশাৰ ভাগত তাণ্ডৱৰ সৃষ্টি কৰে। স্থানীয় বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰাইজে উজাইত বানপানীৰ মাজতে বনৰীয়া হাতীৰ তাণ্ডৱ। থেপেলাগুৰি অঞ্চলত পথৰ ওপৰত আশ্ৰয় শিবিৰত বন্যহস্তীৰ আক্ৰমণ। বন্যহস্তীৰ আক্ৰমণত আহত নৱনীতা বসুমতাৰী আৰু চিন্তু দিব্ৰা গেদে মানুহকাণ্ডৰ মাজত হাহাকাৰ পৰিস্থিতি। মহানগৰীত অপহৃত এলাহাবাদৰ লোকক উদ্ধাৰ। অপহৃত উদ্ধাৰৰ পাছতে অপহৰণকাৰী বিচাৰি হাজত মহানগৰ আৰক্ষী অভিযান চলায়। আৰক্ষীয়ে চিনাক্ত কৰিছে অপহৰণকাৰী কটাবাৰী ইছলাম আলী ওৰফে শাহিলক। কলিয়াবৰৰ পুথৰী দলং নিৰ্মাণত গাফিলতিৰ অভিযোগ উত্থাপন হৈছে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নৱনিৰ্মিত দলঙৰ সংযোগী পথত মিলিছে ফাট। দলঙৰ দুয়ো মূৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত চিৰাল ফাট মেলাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভাগীয় কৰ্তৃপক্ষৰ অমনোযোগিতাৰ সুযোগ গ্ৰহণ কৰি ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ, যাৰ ফলত ক্ৰমান্বয়ে ঘাইপথ চোৱা খহি যোৱাৰ উপক্ৰম ঘটিছে। বৰষুণ বেছিকৈ দিলে নৱনিৰ্মিত দলং সংযোগী পথ চোৱা নিশ্চিত হোৱাৰ আশংকা। হাইলাকান্দিত বানত উটি গ'ল দুটি শিশু, এটি শিশু জীৱন্তে উদ্ধাৰ স্থানীয় ৰাইজৰ। বানৰ সোঁতত এতিয়াও নিখোজ আন এটি শিশু, কুণাল দাস নামৰ শিশুটিক উদ্ধাৰ কৰে ৰাইজে। এতিয়াও উদ্ধাৰ হোৱা নাই ধ্ৰুৱশ্ৰী দাস নামৰ শিশুটি। নলবাৰী ঘগ্ৰাপাৰ থানাত অঘটন। থানা চৌহদতে উদ্ধাৰ কনিষ্টবলৰ মৃতদেহ। মৃত কনিষ্টবলজন হেমাংগ ভট্ট। থানাৰ শৌচালয়ত উদ্ধাৰ কনিষ্টবলগৰাকীৰ মৃতদেহ। মহানগৰীত গ্ৰেপ্তাৰ দুই কুখ্যাত ভূমাফিয়া। গ্ৰেপ্তাৰ সীমান্ত চৌধুৰী আৰু হাবিল আলী। মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োটা ভূমাফিয়াক। প্ৰায় 6 মাহ বহিৰাজ্যত পলাই আছিল দুয়ো। বহু লোকৰ ভূমি কেলেংকাৰীত জড়িত দুই ভূমাফিয়া। গুৱাহাটীত যুৱতীক চুৰিকাঘাত। বেলতলা চাৰ্ভিছ চুৰিয়ে হানি খুচি হত্যা কৰাৰ চেষ্টা। সহকৰ্মী যুৱকৰ যুৱতীগৰাকীক দিয়া প্ৰেমৰ প্ৰস্তাৱ, একেলগে উপযাপনৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবেই যুৱতীগৰাকীক চুৰিকাঘাত। আস্থা এপাৰ্টমেণ্টত যুৱতীক হত্যাৰ চেষ্টা কৰে সতীৰ্থগৰাকী, নাম হৈছে অমিত ভৌমিক। ইতিমধ্যে অমিত ভৌমিকৰ বিৰুদ্ধে যুৱতীগৰাকীয়ে এজাহাৰ দাখিল কৰা হৈছে। পৰিয়ালৰ লোকে পূৰ্বতেও এজাহাৰ দাখিল কৰিছিল। ভুক্তভোগী যুৱতীগৰাকী বিবৰা হাস্পাতালত কৰ্মৰত। দুয়োগৰাকীয়ে একেলগে এটা প্ৰজেক্টত কাম কৰি আছে। অমিতৰ প্ৰস্তাৱ নাকচ কৰাৰ পিছতে যুৱতীগৰাকীক আক্ৰমণ কৰে। ফ্লেটৰ তলতে যুৱতীগৰাকীক চুৰিৰে আক্ৰমণ কৰে অমিতে। ডিঙি, পেট আৰু হাতত আঘাত পাইছে যুৱতীগৰাকী। বৰ্তমান জে এন আৰ চিৰ চিকিৎসাধীন। 28 মে'ত অমিতৰ বিৰুদ্ধে যুৱতীগৰাকীয়ে এজাহাৰ দিছিল। এতিয়ালৈকে পলাতক হৈ আছে অভিযুক্ত অমিত ভৌমিক। পলাতক অমিতক বিচাৰি তেজপুৰ আৰক্ষী অভিযান চলাইছে। ত্ৰিকোণীয় প্ৰেমৰ বাবে যুৱতীগৰাকীক আক্ৰমণৰ সন্দেহ আৰক্ষীয়ে। নিউজ 18ৰ হাতত যুৱতীৰে অমিত ভৌমিকৰ কল ৰেকৰ্ডিং। যুৱতীগৰাকীক মানসিকভাৱে হাৰাশাস্তি কৰিছিল অমিতে। যুৱতীগৰাকীৰ লেপটপ কাঢ়ি লৈছিল অমিত ভৌমিকে। নিশা কটাবলৈ অমান্তি হোৱাত লেপটপ জব্দ কৰিছিল। লেপটপ উভতাই দিবলৈ অমিতক অনুৰোধ কৰিছিল যুৱতীগৰাকীয়ে। লেপটপটো উভতাই দিবলৈ অমান্তি হৈছিল। যুৱতীগৰাকীক ডিঙি চেপি ধৰাৰ কথাও ফোন কলত স্পষ্টকৈ প্ৰকাশ। ৰাজ নামৰ এজন যুৱকৰ নামো উল্লেখ কৰে ফোন কলটোত। কাইলৈ দেশত অন্তিম তথা সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত হ'ব ভোটগ্ৰহণ। অন্তিম পৰ্যায়ত নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। EVMত বন্দী হ'ব 904 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 4 জুনত ঘোষণা হ'ব ফলাফল। কাইলৈ উত্তৰ প্ৰদেশ আৰু পঞ্জাৱৰ 13টাকৈ সমষ্টি, পশ্চিমবংগৰ 9টা সমষ্টি, বিহাৰৰ 8টা সমষ্টি, উৰিষ্যাৰ 6টা সমষ্টি, হিমাচল প্ৰদেশৰ 4টা সমষ্টি, ঝাৰখণ্ডৰ 3টা সমষ্টি আৰু কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ 1টা সমষ্টিত হ'ব নিৰ্বাচন। উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে। দেশ জোকাৰি যোৱা কৰ্ণাটকৰ যৌন কেলেংকাৰী খলনায়ক প্ৰজ্বল ৰাৱান্নাক গ্ৰেপ্তাৰ। বৃহস্পতিবাৰে নিশা জাৰ্মানীৰ পৰা আহি বেংগালুৰু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰজ্বলৰ আগতীয়া জামিনৰ বাবে কৰা আবেদন খাৰিজ বেংগালুৰু আদালতৰ। জলমগ্ন হৈ পৰিছে শিলচৰ হাইলাকান্দি কৰিমগঞ্জৰ ৰাষ্ট্ৰীয় ঘাইপথ। 3 জিলাত ঘাইপথৰ ওপৰে পানী বাগৰাৰ ফলত গুৱাহাটীৰে প্ৰায় বিচ্ছিন্ন হৈ পৰিছে বৰাকৰ যাতায়াত। বৰাক গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ বহু ঠাইত একাঁঠু পানী। মেঘালয় নেৰানেপেৰা বৰষুণে সৃষ্টি কৰিছে বান বিভীষিকাৰ। বিচ্ছিন্ন হৈ পৰিছে অসম মেঘালয়ৰ ৰাষ্ট্ৰীয় ঘাইপথ। সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত। যোৰহাটৰ অজন্তা বাইপাছৰ পৰা টিয়কলৈকে ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক পৰিস্থিতি। হাতীগড়ত বুৰিল ৰাষ্ট্ৰীয় ঘাইপথ। ধাৰাসাৰ বৰষুণৰ ফলত বাঢ়নী পানীয়ে বুৰাই পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমীপৱৰ্তী অঞ্চলসমূহ। ধাৰাবাহিক বৰষুণ হৈ থাকিলে নিশালৈ পৰিস্থিতি ভয়াৱহ হোৱাৰো সম্ভাৱনা। উজাইৰ যমুনামুখতো বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। যমুনামুখৰ পশ্চিমাঞ্চলৰ প্ৰায় 20খনৰো অধিক গাঁও বিস্তীৰ্ণ হৈ পৰিছে। নিশা বুকুলৈকে পানীৰ তলত আবদ্ধ হৈ আছে গাঁওবাসী। বৰপেটাৰ ৰোডত বালাপিটাত শোকাবহ ঘটনা। শৌচাগাৰৰ বাবে খন্দা গাঁতত পৰি দুই শিশুৰ কৰুণ মৃত্যু। বালাপিটাৰ নতুন মছজিদত সংঘটিত হৈছে এই হৃদয়বিদাৰক ঘটনা। দুই শিশুৰ পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰি থকাৰ সময়তে নতুন মছজিদত শৌচাগাৰ নিৰ্মাণৰ বাবে খন্দা গাঁতত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হয় দুয়োটি শিশুকে। 2 দিনৰ ভিতৰতে নগাঁৱৰ নিজা বাসগৃহত উপস্থিত হ'বহি ৱাহিদা বেগম। নিজৰ ঘৰলৈ অহাৰ পূৰ্বে News18ৰ সাংবাদিকৰ আগত ৱাহিদাই ক'লে নিৰ্দিষ্ট জীৱনৰ বহু চাঞ্চল্যকৰ কথা। পুত্ৰ ফৈজৰ সৈতে পাকিস্তানত বন্দীত্বৰ জীৱন কটোৱা ৱাহিদা বৰ্তমান পাঞ্জাৱৰ বাঘা সীমান্তত আছে।
উজনি নির্মাণ হৈ থকা সারিলেন যুক্তরাষ্ট্র খাইপথৰ নামত ব্যাপক দুর্নীতিৰ অভিযোগ শিৱসাগৰ জিলাৰ মাজেৰে যোৱা জাজিৰ পৰা ডিমৌলৈকে বিগত ন বছৰে নির্মাণ চলি আছে সারিলেন যুক্ত খাইপথৰ অসম চৰকাৰৰ একাংশ বিষয় কৰ্মচাৰীয়ে খাইপথ নির্মাণৰ সুযোগ লৈ দুর্নীতি কৰা তথ্য পোহৰলৈ আহিছে রাষ্ট্রীয় খাইপথটোৰ নামত 40 কোটি টকা ভুৱা মাটিৰ নামত প্ৰদান কৰাৰ অভিযোগ খাইপথ সম্প্ৰসাৰণৰ বাবে প্ৰয়োজন হোৱা 60 মিটাৰ বহল মাটিৰ বিনিময়ত ক্ষতিপূৰণ প্ৰদান কৰিছিল একাংশ মাটিৰ মালিকক কিন্তু তাৰে সুযোগ লৈ শিৱসাগৰৰ একাংশ প্ৰশাসনিক বিষয়ে অধিগ্ৰহণ নোহোৱা বৃহৎ পৰিমাণৰ মাটিৰ গৰাকীক ক্ষতিপূৰণ হিচাপে দিয়াৰ তথ্য তামুলপুৰৰ গোৰেশ্বৰৰ মহৰীপাৰাত নিশা অগ্নিকাণ্ড প্ৰতি নিশা এটা মোবাইল টাৱাৰত ভয়ংকৰ অগ্নিকাণ্ড মহৰীপাৰাস্থিত বি এছ এন এলৰ টাৱাৰত এই অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ অগ্নিকাণ্ডৰ ফলত বি এছ এন এলৰ টাৱাৰটো বিস্তৰ ক্ষতি হৈছে অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে মহানগৰীত গ্ৰেপ্তাৰ হৈছে এটা দুৰ্ধৰ্ষ বাইক চোৰ গ্ৰেপ্তাৰ জীৱন বৰদলৈ ওৰফে জীৱন দাস নামৰ বাইক চোৰটো ধৃত বাইক চোৰটো ঘৰ হৈছে হোজাই লংকাত মহানগৰীৰ হাউকুচিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চোৰটো ডিগবৈ দিল্লী পাব্লিক স্কুলত শিশু সুৰক্ষা সংস্থা 4 ঘণ্টাৰো অধিক সময় তদন্ত চলাই বিদ্যালয়খনত 25 মে'ত এগৰাকী ছাত্ৰীয়ে জাপ দিছিল প্ৰথম মহলাৰ পৰা সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকী বৰ্তমানেও চিকিৎসাধীন অৱস্থাত আছে এই ঘটনাই ইতিমধ্যে 5 দিন অতিক্ৰম কৰিছে বিদ্যালয় পৰিচালনা সমিতিয়ে এই ঘটনাক গুৰুত্ব নিদিয়াত ছাত্ৰীগৰাকীৰ পিতৃয়ে ডিগবৈ থানাত দাখিল কৰিছে এজাহাৰ ঈশা চক্ৰৱৰ্তী বাঢ়ৈ নামৰ শিক্ষয়িত্ৰীগৰাকীয়ে যোৱা 7 মে' তাৰিখৰ পৰাই ছাত্ৰীগৰাকীৰ ওপৰত মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ এফালে মৌচুমীৰ আগমন আনফালে প্ৰচণ্ড গ্ৰীষ্মপ্ৰবাহে প্ৰাণ হৈছে বিহাৰ আৰু দিল্লীত দেশৰ কেইবাখনো ৰাজ্যত মৌচুমীৰ প্ৰভাৱত বৰষুণ হৈ আছে যদিও এতিয়াও গৰমৰ প্ৰকোপত থাকিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়াও হাস্পাতালত ভৰ্তি হৈ আছে গ্ৰীষ্মপ্ৰবাহৰ ফলত অসুস্থ হোৱা 12 জনতকৈ অধিক লোক গৰমৰ ফলত অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বিহাৰতো প্ৰতিদিনে চিকিৎসালয়লৈ গ্ৰীষ্মপ্ৰবাহত আক্ৰান্ত হোৱা লোকৰ আগমন ঘটিছে মণিপুৰৰ বান পৰিস্থিতি এতিয়াও সুস্থিৰ হোৱা নাই বৃহস্পতিবাৰে মণিপুৰৰ মুখ্যমন্ত্ৰী বানপীড়িত অঞ্চল পৰিদৰ্শন নিশা ইম্ফলৰ বান পৰিস্থিতিৰ বুজ লৈ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে নিজে খোজকাঢ়ি গৈ বানাক্ৰান্তসকলৰ সৈতে মত বিনিময় কৰে মানৱ ক্ষতিগ্ৰস্ত লোকসকলক সকলো প্ৰকাৰৰ সাহায্য প্ৰদানৰ আশ্বাস দিয়াৰ লগতে আশ্ৰয় শিবিৰত পৰ্যাপ্ত খাদ্য সামগ্ৰীকে ধৰি আন আন সাহায্য প্ৰদানৰো নিৰ্দেশ গুৱাহাটী বিশ্ববিদ্যালয়ত তৃতীয় মুকুন্দ মাধৱ শৰ্মা পুৰণি বক্তৃতা অনুষ্ঠান সংস্কৃত বিভাগৰ উদ্যোগত আয়োজিত অনুষ্ঠানটিত আমন্ত্ৰিত বক্তা হিচাপে উপস্থিত থাকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাষা বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক তথা অৱসৰপ্ৰাপ্ত অধ্যাপক ডঃ জ্যোতিপ্ৰকাশ নামলী এই অনুষ্ঠানৰ সভাপতি হিচাপে সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা ডঃ সুদেশনা ভট্টাচাৰ্য প্ৰস্তাৱনা ভাষণ প্ৰদান কৰে বিভাগৰ অধ্যাপক ডঃ কামেশ্বৰ শুক্লাই বিশিষ্ট ইণ্ডিয়লজিষ্ট অধ্যাপক মুকুন্দ মাধৱ শৰ্মাৰ ফৰণত তেখেতৰ বিষয়ে এক অন্তৰ্দৃষ্টিসম্পন্ন পৰিচয় আগবঢ়ায় ইয়াৰ পিছতে সহকাৰী অধ্যাপিকা ডঃ ৰশ্মি ৰেখা দেৱীয়ে অধ্যাপক ডঃ জ্যোতিপ্ৰকাশ তামুলীৰ বিষয়ে পৰিচয়সূচক বক্তব্য আগবঢ়ায় ৰাজ্যত পুনৰ আৰক্ষী এনকাউণ্টাৰ হোজা ড্ৰাগছ বেপাৰীলৈ আৰক্ষীৰ গুলীবিদ্ধ চাহাবুদ্দিন নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী নখুটিৰ ৰামসিং গাঁৱত নিশা ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছিলে চাহাবুদ্দিন বক্ৰীদৰ পূৰ্বে জাগিৰোডত আৰম্ভ হৈছে গৰুৰ চোৰাং সৰবৰাহ জাগিৰোড আৰক্ষীয়ে নিশা জব্দ কৰিছে 18টাকৈ চোৰাং গৰু দুখন বাহনৰ পৰা পৃথকে পৃথকে জব্দ কৰিছে গোধনসমূহ নগাঁৱৰ পৰা মেঘালয়লৈ নি আছিল গোধনসমূহ কামপুৰ ৰাজচক্ৰ 20খন গাঁও বানৰ কবলত জিঅ' বেগৰ মথাউৰিটোৰ লগত থকা এম জি এনৰেগা আঁচনিৰে নিৰ্মাণ কৰা মথাউৰিটোৰ উচ্চতা কিছু কম হোৱাৰ বাবে কপিলীৰ বাঢ়নী পানীয়ে বৰ্তমান মথাউৰি সমান হৈ যোৱাত শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ পুৰণিগোদামৰ ডঃ ভৱেন্দ্ৰনাথ শইকীয়া প্ৰেক্ষাগৃহত প্ৰতিবাদী জনসভা চামগুৰিৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বৰহমপুৰ সমষ্টিৰ অন্তৰ্গত কামপুৰলৈ স্থানান্তৰ কৰা হ'ব বুলি অব্যাহত থকা চৰ্চা কেন্দ্ৰ কৰি অসন্তুষ্ট ৰাইজ মৰাণত ধন দাবীত নামে 2 আৰ পি এফ বিষয়াৰ জোৱান ৰাণা হাজৰিকা আৰু আৰ পি এফ কনিষ্টেবল বৈকুণ্ঠ দাসে শিল ভৰ্তি বাহনখনৰ পৰা দাবী কৰিছিল ধন 2 শাস্তিমূলকভাৱে বদলি ৰেল বিভাগৰ ডিব্ৰুগড়ৰ 4 লাখ ভোটৰ ব্যৱধানত সৰ্বানন্দ সোণোৱাল জয়ী হ'ব বুলি দাবী কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে কাজিৰঙা নগাঁও কোকৰাঝাৰ তেজপুৰকে ধৰি সকলোতে বিজেপিৰ ফলাফল ভাল হ'ব বুলিও দাবী কৰিলে সঞ্জয় কিষাণে ইফালে লুৰিণজ্যোতি গগৈ তীব্ৰ কটাক্ষ কৰে সঞ্জয় কিষাণে মহানগৰীৰ ৰুক্মিণী গাঁও জোৰণি পথৰ 3টাকৈ বাসগৃহ চোৰে চলালে অভিযান পটুৰ উদয়ন বৰুৱা ৰিদীপ শৰ্মা মৃদুল বৰুৱাৰ বাসগৃহত চোৰে চলাই চাফাই অভিযান চি চি টিভিত বন্দী হৈছে চুৰিকাণ্ডৰ দৃশ্য ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল নেৰানেপেৰা বৰষুণৰ ফলত ঝানমাৰী ৰুদ্ৰনগৰত ভূমিস্খলন নিশাগৃহস্থ হৈ থকা অৱস্থাতে খহি পৰিল এটা ঘৰ সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰে পৰিয়ালটো মাজুলীৰ শালমৰা ব্ৰহ্মপুত্ৰৰ বুকুত উটি আহিছে বৃহৎ পৰিমাণৰ খৰি শালমৰাৰ বহু পৰিয়ালে উজানৰ খৰিত ধৰি চলাই গৈছে জীৱন সংগ্ৰাম খহনীয়া তাণ্ডৱৰ মাজতে জীৱন জীৱিকাৰ বাবেও এতিয়া অতি প্ৰয়োজনীয় খৰি ব্ৰহ্মপুত্ৰ নদীৰ আশীৰ্বাদস্বৰূপ বুলি মন্তব্য কৰে ৰাইজে ডুমডুমাত অচিনাক্ত মৃতদেহ উদ্ধাৰ ডুমডুমা বাগজান গড়কাপ্তানী পথৰ দৈ মুখীয়া চাহ বাগিচাৰ পথৰ মাজমজিয়াত উদ্ধাৰ হৈছে মৃতদেহটো মৃতদেহৰ ডিঙিত আৰু সমগ্ৰ দেহত আছে আঘাতৰ চিন কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ
কাজিৰঙা হাতী খুলি চাহ বাগিচা শ্ৰমিকৰ প্ৰতিবাদ তাজগ্ৰুপে বাগিচাৰ ভূমি নিৰ্মাণ কৰিবলৈ লোৱা 75টা হোটেলক লৈ দুঘণ্টীয়া কৰ্মবিৰতি শ্ৰমিকসকলৰ 200টাধিক শ্ৰমিকৰ উপস্থিতিত বাগিচাৰ পৰিচালকক স্মাৰক পত্ৰ প্ৰদান বাগিচাৰ 8 হেক্টৰ ভূমি হোটেল নিৰ্মাণত দিয়াৰ বিৰোধিতা প্লাষ্টিকজাত সামগ্ৰীৰ ব্যৱহাৰ নিষিদ্ধ কৰাৰ পোষকতা পদ্মশ্ৰী যাদৱ পায়েং গছ কটাত ব্যৱহৃত মেচিনৰ ক্ষেত্ৰত বন বিভাগে লাইচেন্স প্ৰদানৰ দাবী কৰি পৰিৱেশ ৰক্ষাৰ ক্ষেত্ৰত সকলোকে গছপুলি ৰোপণ কৰিবলৈ আহ্বান জনায় যাদৱ পায়েঙে মহানগৰী গুৱাহাটীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ঠগ প্ৰবঞ্চনাৰ ঘটনা মধুৰীয়াৰ অসম ইলেক্ট্ৰিকেল নামৰ দোকানখনৰ পৰা প্ৰবঞ্চনাৰে লুটিলা সামগ্ৰী ঘটনা সন্দৰ্ভত দোকানৰ গৰাকী চাৰুৱাৰ হুছেইনে নুনমাটি আৰক্ষী থানালৈ জহাৰ দাখিল কৰিছে কাজিৰঙা বন্যপ্ৰাণী অহা যোৱা পথত ছাইড বেৰিয়াৰ বহুৱাই ৰোষত পৰি পুনৰ বেৰিয়াৰ উঠানে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ হতকাৰী কাণ্ডই চকু কপালত তুলিছে প্ৰকৃতি প্ৰেমী পৰ্যটকৰ বাবে আজিৰে পৰা বন্ধ হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চলিত পৰ্যটন বৰ্ষত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি কাজিৰঙালৈ আহিল দেশ বিদেশৰ বহু পৰ্যটক এই পৰ্যটন বৰ্ষটো পৰ্যটকৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ বাবে সফল পৰ্যটন বৰ্ষ হিচাপে পৰিগণিত হৈছে ক্ষেত্ৰীয় আৰক্ষী থানাৰ অন্তৰ্গত পূব মালৈবাৰী প্ৰাথমিক বিদ্যালয় চোৰৰ উপদ্ৰৱ নিশা চোৰে তলা ভাঙি লৈ গ'ল বিদ্যালয়খনত থকা টিভিকে আদি কৰি বিভিন্ন সা সামগ্ৰী ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল পুনৰ ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ অসমৰ উমা ছেত্ৰী দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অনুষ্ঠিত হ'বলগীয়া শৃংখলাত স্থান লাভ উমাৰ ভাৰতৰ এদিনীয়া টি টুৱেণ্টি আৰু টেষ্টৰ দলত স্থান লাভ কৰিছে উমাই 16 জুনৰ পৰা আৰম্ভ হ'ব এই শৃংখলা ধাৰাপুৰৰ উন্নয়নৰ সুফলা স্বৰূপ ধাৰাপুৰত ধাৰাপুৰ গাঁও পঞ্চায়তে প্ৰায় 3 বছৰ ধৰি নলা নৰ্দমা নিৰ্মাণৰ কাম কৰি আছে যদিও সম্পূৰ্ণ হৈ উঠা নাই এজাক বৰষুণতে বুৰ যায় বাট পথ কাণ খাৰ নাই স্থানীয় প্ৰতিনিধি বাক্সাৰ পোনখাটা বিশ্ব ধপাত বিৰোধী দিৱস পালন পোনখাটা উচ্চ মাধ্যমিক বিদ্যালয়ত বিশ্ব ধপাত বিৰোধী দিৱস পালন বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে পোনখাটা অঞ্চলত এক সমদল উলিয়াই ধপাত বিৰোধীয়ে সজাগতাৰ সৃষ্টিৰ প্ৰয়াস কৰে ধৰ্মনগৰতো বিশ্ব ধপাত বিৰোধী দিৱস পালন বিশ্ব ধপাত বিৰোধী দিৱসৰ লগত সংগতি ৰাখি চলি উলিওৱা হয় চাইকেল ৰেলী ধপাত বিৰোধীয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসেৰে চাইকেল ৰেলী বঙাইগাঁৱত গৰু চোৰৰ সন্ত্ৰাস আৰক্ষী অভিযানত গ্ৰেপ্তাৰ হৈছে 5 জনীয়া গৰু চোৰৰ এটা গেং ইতিমধ্যে দুটাকৈ চাৰিচকীয়া বাহন জব্দ দুখনকৈ চাৰিচকীয়া বাহন জব্দ কৰিছে বঙাইগাঁও আৰক্ষীয়ে জব্দকৃত বাহন দুখনৰ নম্বৰ হৈছে AS18AC5331 আৰু 5141 উল্লেখযোগ্য যে বঙাইগাঁও জিলাৰ বিভিন্ন প্ৰান্তত এই গেংটোৱে ইতিমধ্যে সন্ত্ৰাস সৃষ্টি কৰি আহিছে লাহোৱালৰ অসম চৰকাৰৰ শিশু উন্নয়ন প্ৰকল্পৰ বিষয়াৰ কাৰ্যালয়ত শ শ কিতাপ চলাই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া উল্লেখযোগ্য যে দুদিন পূৰ্বে আছুৱে পাঠ্যপুথি নিয়মীয়াকৈ যোগানৰ বিষয়ক লৈ তীব্ৰ আন্দোলন গঢ়ি তুলিছিল আগলৈ ঘূৰ্ণীবতাহ ৰিমালৰ প্ৰভাৱ অসম আৰু মেঘালয়ৰ মাজত সংযোগ বিচ্ছিন্ন হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে সোণতৰীত কলহী নৈৰ বাঢ়নী পানীয়ে ভয়ংকৰ ৰূপ লৈছে কলহী নৈৰ বাঢ়নী পানীত ডুব গৈছে দক্ষিণ কামৰূপৰ সোণতৰীৰ শ শ বিঘা কৃষিভূমি তেজপুৰৰ মহাভৈৰৱ কোঅপাৰেটিভ আৰ্বান বেংকত ধনাত্মসাতৰ অভিযোগ কালেকশ্যন এজেণ্ট আৰু বেংকৰ কৰ্মচাৰী মিলি প্ৰায় 10 কোটিৰো অধিক ধনাত্মসাত কৰাৰ গুৰুতৰ অভিযোগ বিতৰ্কত ঢেকিয়াজুলিৰ বিষ্ণুজ্যোতি ছুপাৰ স্পেচিয়েলিটি হস্পিটেল ভাইৰেল হ'ল নাৰ্ছিং হোমৰ স্বত্বাধিকাৰী ডক্টৰ ৰঞ্জিত পাঠকে কৰ্মৰত নাৰ্ছলৈ অশ্লীল প্ৰস্তাৱৰ কল ৰেকৰ্ডিঙৰ হোৱাটছআপ মেছেজ দিয়া ব্যৱসায় প্ৰতিবেদত কপি উঠিল মহানগৰ বৈশিষ্ট্য নতুন বজাৰ অঞ্চল কোনো জাননী নিদিয়াকৈ উচ্ছেদ চলাৰ ক্ষোভিত পদপথ ব্যৱসায়ীসকল বাইহাটা চাৰিআলিৰ ঘাইপথৰ উৰণ সেতু নিৰ্মাণৰ নামত হাৰাশাস্তি অতি লেহেমীয়া গতিত উৰণ সেতুখন নিৰ্মাণ কৰিছে নিৰ্মল বিল্ডাৰ নামৰ কোম্পানীটোৱে যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে ৰাইজৰ উৰণ সেতু নিৰ্মাণৰ কাম অতি লেহেমীয়া হোৱাত ৰাজপথলৈ ওলাই আহি স্থানীয় ৰাইজে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কেইদিনমানৰ কবলত মহানগৰীৰ গোটানগৰ নামবাৰী হাইস্কুল বিদ্যালয়খনৰ চৌহদত একাঠো পানী ৰংজুলিত উত্তেজিত ৰাইজে জ্বলাই দিলে চোৰৰ বাইক ৰংজুলিৰ দিন দুপৰতে ছাগলী চুৰ কৰিবলৈ আহি ধৰা পৰিল দুটাকৈ চুৰ মৰিগাঁও গছৰ গুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাটোত থিতাতে নিহত হ'ল এজন যুৱক নিৰ্বাচন প্ৰচাৰ অভিযান সামৰি গভীৰ ধ্যানত মগ্ন হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মহানগৰীৰ পদপথত জীৱন সংগ্ৰাম চলাই গৈছে এজন মুকুভধিৰ ব্যক্তিয়ে মহানগৰীৰ গীতানগৰ পদপথত মমো দোকান দি ঘৰ সংসাৰ চলাইছে বিশেষভাৱে সক্ষম এই যুৱকজনে আগৰতলা বিশ্ব ধপাত বিৰোধী দিৱস পালন আগৰতলা মহিলা মহাবিদ্যালয়ৰ এন চি চি গোটৰ উদ্যোগত পালন কৰা হৈছে বিশ্ব ধপাত বিৰোধী দিৱস 407খন আসনত জয় হৈ এবাৰ পুনৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হ'ব বুলি দাবী কৰিলে শিলাদিত্যদেৱে মৰাণৰ চি পি আই এম এল আৰু অসম সংগ্ৰামী চাহ শ্ৰমিক সংঘৰ সংবাদমেল এণ্ড্ৰু ইউলৰ অধীনস্থ চাহ বাগিচাসমূহত যোৱা ছমাহ ধৰি অনিয়মীয় দৰমহা আৰু ৰেচনৰ বাবে শ্ৰমিকসকলে হাৰাশাস্তি ভুগিছে দবকা ঠিকুৰুবাৰত পৌৰত আশ্ৰয় শিবিৰত হাহাকাৰ আশ্ৰয় শিবিৰত এমুঠি খাদ্য আৰু এটুপি পানীৰ বাবে হাহাকাৰিতে বানাক্ৰান্ত শক্তিপীঠ কামাখ্যা পশ্চিমবংগ বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰ মা কামাখ্যাৰ স্বৰ্ণত আশীষ ল'লে বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰে